अपनी चाइसे बियलिर हेडलाइन्स और एटाई विषय चर्चा जे गुवाहाटी महानगरीत कोविड-19 अर्थात कोरोना भाइरासर हटस्पटत परिणत होइसे नेकि गुवाहाटी महानगरीत कियनो कोरोना भाइरासर संक्रमण क्रमात् बृद्धि पाइसे गुवाहाटी महानगरीत ठीक तेनेदरे कंटेनमेंट जोনৰ সংখ্যাও কিন্তু क्रमात् बृद्धि पाবলৈ ধৰিছে गुवाहाटी महानगरीत और अत्यंत गुरुत्वपूर्ण विषय एआई जे प्राय 22 গৰাকীকৈ ৰোগীৰ ट्रेवल हिस्ट्री নাই भ्रमण বৃত্তান্তন নাই और जार পৰিপ্ৰেক্ষিতত এতিয়া এটাই প্ৰশ্ন সকলোৰে মনত सामूहिक संक्रमण शिकार नेकि गुवाहाटी महानगरवासी इतिम्य शेहतियाक 24 घंटा नतुनक 15 स्थान कंटेनमेंट जोन तालिकात अंतर्भुक्त गुवाहाटी महानगरीत कोरोना संक्रमण प्रति लक्ष्य राखी गुवाहाटी महानगरीत नीतो घोषणा करा न कंटेनमेंट जोन विगत 24 घंटा घोषणा करा 15 कंटेनमेंट जोन हल क्रमे रूपनगर महानगरी रूपनगरक कंटेनमेंट जोन घोषणा करा मालिगांव नेताजी विद्यापीठ रेलवे हाईस्कुल फटाखिल चारियाली कंटेनमेंट जोन शिलपुखुरी हाटगांव आर्मी कैम्प नुनमाटी सेक्टर 3 CISF कैम्प लालगणेश्वर मंगलदीप रेसिडेंसी कंटेनमेंट जोन हिसाबे घोषणा करा हय फटाखिल GS कॉलोनी टकोबाड़ी पल्टन बजार KC सेनपट बिरुबाड़ी तिनियालिर शंकरपुर उजान बजार रेलवे कॉलोनी घोड़ामारा प्रागज्योतिष हाउसिंग कॉलोनी M ब्लॉक कंटेनमेंट जोन घोषणा करा हयसे और এই পর্যন্ত गुवाहाटी महानगरीत कंटेनमेंट जोनर संख्या 67টা और बर्तमान सक्रिय हो আছে प्राय 45টা कंटेनमेंट जोन और এই ভয়াবহ সংক্রমণ प्रतिरोध কৰিবলৈ আৰু কি পদক্ষেপ গ্ৰহণ কৰা হ'ব বা চৰকাৰ প্ৰশাসনৰ কৰণীয় কি আছে সেই বিষয়ে সকলো বিষয় আমি বুঝলাম অতীত সাংবাদিক হিৰকজ্যোতি মালাকৰ সৈতে আমি সংযুক্ত হৈছো। হিৰক, এই তালিকা যদি চোৱা হয় ক্ৰমাৎ উদ্যোগামী হৈ আছে, সংক্ৰমণৰ পৰিসংখ্যা এফালে যেনেদৰে বৃদ্ধি পাইছে আৰু ঠিক তেনেদৰে কণ্টেইনমেণ্ট জোনৰ সংখ্যা গুৱাহাটী মহানগৰীত বৃদ্ধি পায়ে আছে। হয় জয়ন্ত, যেহেতু আপুনি কৈছে যে কণ্টেইনমেণ্ট জনসংখ্যা দৈনিক বৃদ্ধি পাবলৈ ধৰিছে আৰু উদ্যোগামী হ'বলৈ ধৰিছে আৰু প্ৰত্যেকটো মুহূৰ্তত বা প্ৰত্যেকটো দিনতে চাব যায় কণ্টেইনমেণ্ট জনসংখ্যা 4 পৰা 5টালৈ বৃদ্ধি হৈছে যোৱা এটা সপ্তাহত। আৰু বৰ্তমানৰ কণ্টেইনমেণ্ট জনসংখ্যা জিলা প্ৰশাসনে উল্লেখ কৰা অনুসৰি 67টালৈ বৃদ্ধি হৈছে আৰু 67টাৰ ভিতৰত ইয়াৰ 43টা যিহেতু সজীৱ অৱস্থাত আছে অৰ্থাৎ এক্টিভ অৱস্থাত আছে আৰু এই কণ্টেইনমেণ্ট জোনসমূহত সকলো ধৰণৰ নীতি নিৰ্দেশনা যিবোৰ প্ৰশাসনে জাৰি কৰা হৈছে সেই নীতি নিৰ্দেশনা ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে। আৰু মই ক'ব বিচাৰিম যে মই এনেটা কণ্টেইনমেণ্ট জোনৰ উপস্থিত जी कल कंटेनमेंट जोन हिसाब से घोषणा करें उजान बजार हरिजन कॉलोनी और हरिजन कॉलोनी जी कमेश्वर शाह नाम जी लोक आई लोक एन जी ओ कम जड़ित होता 21 बछिया युवक जी विभिन्न स्थान गई और विशेषको अमिया नगर जी रिलीफ केम्प अमिया नगर जी कंटेनमेंट जोन आई कंटेनमेंट जोन रिलीफ विलबले गई इतिम्य जानपरा गई और यह अंचल केमेरा पर्सन प्रभासे देखा यह अंचल इतिम्य कंटेनमेंट जोन हिसाब से घोषणा कि स्थान जी भागे अपना प्रशासन नीति निर्देशना अनुसरी क्या जा ना किन्तु ये मुहूर्त तेनेधৰণৰ कोनो धৰণৰ नीति निर्देशना माना किन्तु देखिবলৈ পোৱা যায়। আৰু পুৱাৰ ভাগৰ পৰা যিহেতু দেখি আছিলো যে পুৱাৰ ভাগৰ পৰা বিভিন্নজন লোক ওলাই আহিছে সোমাইছে আৰু প্ৰশাসনৰ বা আৰক্ষী লোকো নাই কিন্তু প্ৰশাসনে ইতিমধ্যে কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে। এইটো এটা তাৎপৰ্যপূৰ্ণ বিষয় হৈ পৰিছে কিয়নো যিভাগে আৰক্ষী বা প্ৰশাসনে যিবোৰ নীতি নিৰ্দেশনা বা যেনেধৰণৰ তৎপৰ হ'ব লাগিছিল তেনেধৰণৰ কিছু সংখ্যক কণ্টেইনমেণ্ট জোনত তৎপৰ হোৱা দেখিবলৈ পোৱা নাই। আৰু বিশেষকৈ চাব লাগিব যে সামাজিক সংক্ৰমণৰ আগজননী হৈছে কিয়নো সামাজিক এই যি ঘটনা হৈছে কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই আৰু যিহেতু মই ক'ব বিচাৰিম যে যিটো দেউতাক বা দেউতাক যিহেতু মৎস্য ব্যৱসায়ৰ লগত জড়িত আৰু পিতৃয়ে বিভিন্ন স্থানত মাছ বিলাই আছে বুলি জানিব পৰা গৈছে আৰু সেইটো আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় হৈ পৰিছে। কোন কোন স্থানত বিলাইছে ইতিমধ্যে প্ৰশাসনে কণ্টেক্ট ট্ৰেচিং আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। আৰু বিশেষকৈ এই হৈছে ঘন জনবসতিপূৰ্ণ অঞ্চল যিহেতু হৰিজন কলনী, ইয়াত সামাজিক সংক্ৰমণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু স্বাস্থ্য বিভাগৰ দল আহিছে। কালি নিশা ভাগত স্বাস্থ্য বিভাগৰ দলে কমে 70টা ঘৰত যিহেতু 70টা পৰিয়ালৰ ইতিমধ্যে তেওঁলোকৰ স্বাব সংগ্ৰহ কৰা হৈছে। এই স্বাবৰ ফলাফল ইতিমধ্যে আহি পোৱাহি নাই কিন্তু সামাজিক সংক্ৰমণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ঠিক এই স্থানৰ উপৰিও যিটো নিউ চিলভাৰ অগ নামৰ যিটো শিলপুখুৰীৰ যিটো অট্টালিকা আছে বা যিটো এপাৰ্টমেণ্ট আছে সেই এপাৰ্টমেণ্টত কাম কৰা মহিলাৰ গাত যিহেতু COVID-19 পজিটিভ পোৱা গৈছে আৰু তেওঁৰ যিগৰাকী জীয়ৰী সেই জীয়ৰী এতিয়াও পলাতক অৱস্থাত আছে অৰ্থাৎ জীয়ৰীগৰাকী যিহেতু মাতৃ COVID-19 লক্ষ্মী নামৰ যিগৰাকী মাতৃ সেই মাতৃ COVID-19 হোৱাৰ পিছতে জীয়ৰী পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে। প্ৰশাসনে ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে। আৰু আনে ক'ব বিচাৰিম যে যিবোৰ আজি কণ্টেইনমেণ্ট জোনসমূহত সম্পূৰ্ণ যিবোৰ লকডাউনৰ নীতি নিৰ্দেশনা সেই নিৰ্দেশনা সম্পূৰ্ণ বাহাল থাকিব বুলি জানিব পৰা গৈছে। আৰু বিশেষকৈ আজি গুৱাহাটী মহানগৰীৰ সান্ধ্য আইন হ্ৰাস কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে কোনো প্ৰকাশ প্ৰকাশ কৰা নাই যদিও 9 বজাৰ হলনি 7 বজালৈকে সন্ধান অনাৰ কৰা সম্ভাৱনা আছে আৰু যিটো কন্টেইনমেন্ট জোন বিশেষকৈ কন্টেইনমেন্ট জোন আৰু বাফাৰ জোন যেহেতু প্ৰশাসনে নিৰ্ধাৰণ কৰিছে সেই কন্টেইনমেন্টৰ বাফাৰ জোনত লকডাউনৰ যিটো পূৰ্ব নীতি নিৰ্দেশনা আছিল সেই নিৰ্দেশনা সম্পূৰ্ণৰূপে প্ৰযোজ্য হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু যেহেতু আজি 4:30 বজাত হিমন্ত বিশ্ব শৰ্মা যেটো সংবাদমেন সম্বোধন কৰিব হয়তো তাত এইবোৰ কথা উল্লেখ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু বিশেষকৈ ৰেণ্ডম টেষ্ট কৰা হ'ব গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত ৰেণ্ডম টেষ্ট 50,000 লোকক ৰেণ্ডম টেষ্ট কৰা হ'ব ৰেণ্ডম টেষ্টৰ জৰিয়তে যেটো সামাজিক সংক্ৰমণ বৃদ্ধি হৈছে সামাজিক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে এনে ধৰণৰ ব্যৱস্থা কৰাৰ সম্ভাৱনা আছে জয়ন্ত নিশ্চয় প্ৰশাসনে কিছু কিছু ব্যৱস্থা ইমত গ্ৰহণ কৰিছে তাৰ ভিতৰত এটা সম্ভাৱনীয় কথা আপুনি উল্লেখ কৰিলে যে সান্ধ্য আইন 9 বজাৰ পৰিৱৰ্তে 7 বজালৈ আগুৱাই অনা হ'ব পাৰে এনেকুৱা ধৰণৰ এটা পৰামৰ্শ বা এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে কিন্তু তাৰ সমান্তৰালকৈ যেহেতু আপুনি যি স্থানত উপস্থিত আছে তাৰ পৰিৱেশ আমাক দেখুৱাইছে হৰিজন কলনী কন্টেইনমেন্ট জোন ঘোষণা কৰা হৈছে কিন্তু তাত মানুহৰ অহাজোৱা চলি আছে যত প্ৰৱেশ বা প্ৰস্থান নিষিদ্ধ কৰা হৈছে কিন্তু তেনেস্থলত প্ৰশাসনৰ লোক আৰক্ষীৰ লোক তাত উপস্থিত আছে নে নাই কন্টেইনমেন্ট জোনটোত হয় জন্ত মই পূৰ্বেটো উল্লেখ কৰিছো যে এই স্থানত পোৱাৰ ভাগটো দেখিছিল যে কোন ধৰণৰ আৰক্ষী প্ৰশাসনৰ লোক ইতিমধ্যে উপস্থিত হোৱা নাই বা আৰক্ষী প্ৰশাসনৰ লোক ইতিমধ্যে নাই মই দেখাবলৈ চেষ্টা কৰিম পুনৰ এই স্থান যি দেখিছে আপুনি কিছুমান পূৰ্বলৈকে মানুহ অহা যোৱা যেটো আৰম্ভ হৈ আছে আৰু ক'ব বিচাৰিম যে কন্টেইনমেন্ট জোনত বিশেষকৈ কন্টেইনমেন্ট জোনত প্ৰশাসনৰ নীতি নিৰ্দেশনা অনুসৰি কোনো লোক ওলাবও নোৱাৰে সোমাবও নোৱাৰে 14টা দিন পৰ্যন্ত যেটো প্ৰশাসনে এই ধৰণৰ নীতি নিৰ্দেশনা নিৰ্ধাৰণ কৰি দিয়ে কিন্তু এই মুহূৰ্তটো দেখিছে আপোনালোকে সকলো লোক অহা যোৱা কৰি আছে পূৰ্ব লোকসকল আহিছে বজাৰ কৰিছে বা বিভিন্ন স্থান গৈছে এনেধৰণৰ কাৰণত আছে মানুহ সজাগ আৰু সচেতন হোৱা নাই তাৰ বাবে সামাজিক সংক্ৰমণৰ দৰে ঘটনা বৃদ্ধি হোৱা মহানগৰী পৰিলক্ষিত হৈছে কিন্তু যি স্থানত কন্টেইনমেন্ট জোন ঘোষণা কৰিছে কিন্তু সেই সময়ত সেই স্থানৰ আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত থাকিব লাগিছিল কিন্তু আৰক্ষী প্ৰশাসনৰ লোকো এই মুহূৰ্তলৈকে উপস্থিত থকা হোৱা নাই কেৱল বাঁহ এডাল বান্ধি দিছে আৰু তাত যিটো ন' পাৰ্কিং লিখা আছে ন' পাৰ্কিং এখন বৰ্ড অৰ্থাৎ তাত কন্টেইনমেন্ট জোন হৈছে বা তাত কোনো ওলাব সোমাব নোৱাৰে এনেধৰণৰ কোনো ধৰণৰ লিখি দিয়া না তাৰ বাবে এটা তাৎপৰ্যপূৰ্ণ বিষয় আৰু মই ক'ব বিচাৰিম যে মানুহ সজাগ আৰু সচেতন হ'ব লাগিব কাৰণ সজাগ আৰু সচেতন হ'লেহে এই ৰোগবোধৰ পৰা নিৰাময় হ'ব পাৰি আৰু এই মুহূৰ্তটো মহানগৰীৰ বিভিন্ন সংখ্যক বা লোক যি মহানগৰী আছে সেই মহানগৰীৰ লোকসকল সজাগ আৰু সচেতন হোৱা নাই বিশেষকৈ আপুনি এই স্থানে পৰিদৰ্শন কৰিলে এই স্থানৰ কোনো এজন আৰক্ষী প্ৰশাসনৰ লোক নাই বা যিসকল ইয়াৰ স্থানীয় লোক আছে সেইসকল অহা যোৱা কৰি আছে অন্য স্থানলৈ গৈছে বা বিভিন্ন বজাৰ সমাৰ কৰিছে তাৰ প্ৰতি এক ভাবুকি সৃষ্টি হৈছে জয়ন্ত হিৰক যদি চোৱা হয় এই পৰিসংখ্যা ইমান তীব্ৰ গতিত বৃদ্ধি পাইছে গুৱাহাটীকে ধৰি সমগ্ৰ ৰাজ্যত 5000 ঘৰ স্পৰ্শ কৰাৰ পথত বৰ্তমান অগ্ৰসৰ হৈছে এই পৰিসংখ্যাই কিন্তু বিভিন্ন মহলে এই মুহূৰ্তত দাবী উত্থাপন কৰিছে যে পুনৰ ষ্ট্ৰিক্ট লকডাউন ঘোষণা কৰা হওক বা এনেধৰণৰ চৰ্চা চলি আছে ৰেড জোন ঘোষণা হ'ব পাৰে নেকি গুৱাহাটী মহানগৰীক সেয়া যিয়ে নহওক মুঠতে আৰক্ষী প্ৰশাসন কিন্তু এইখিনি মুহূৰ্তত অধিক কঠোৰ হোৱাৰ প্ৰয়োজনীয়তা আহি পৰিছে হিৰক হয় জানো নিশ্চয়কৈ আৰক্ষী প্ৰশাসন যেহেতু কঠোৰ হোৱাৰ সময় আহি পৰিছে যেহেতু আনলক 1 যেহেতু দিয়াৰ পিছতে 9 বজাৰ পৰা সন্ধ্যা 9 বজাৰ পৰা সন্ধ্যা জাৰি কৰা হৈছিল কিন্তু 9 বজাৰ পূৰ্বৰ যদি পৰিৱেশ আপুনি গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা যায় যে চাবত পাই দেখিব আপুনি কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেন্স মনা নাই সকলোৱে কোনো ধৰণৰ নীতি নিয়ম মনা নাই কিছুসংখ্যকে যে মাস্ক পিন্ধা নাই আন কিছুমানে বিভিন্ন ধৰণৰ যিবোৰ নীতি নিৰ্দেশনা জাৰি কৰিছিল সেই নীতি নিৰ্দেশনা মানি চলা নাই আৰু কিছুসংখ্যক যি দোকান পোহাৰ আছে সেই দোকান পোহাৰ 9 বজাৰ পৰ্যন্ত খোলা থাকে আৰক্ষী প্ৰশাসন লোক অহাৰ পিছতে সেই দোকান পোহাৰ বন্ধ হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এই ক্ষেত্ৰত সকলো সজাগ আৰু সচেতন হ'ব লাগিব যিভাগে আৰক্ষী কঠোৰতম হ'ব লাগিব প্ৰশাসন কঠোৰতম কঠোৰ হ'ব লাগিব প্ৰশাসন আৰু আৰক্ষী কঠোৰতম কঠোৰ হ'লেহে যেহেতু এই লকডাউনৰ যিবোৰ নীতি নিয়ম সেই নীতি নিয়ম প্ৰযোজ্য হ'ব আৰু মই কৈছোঁ যে পূৰ্বে কৈছোঁ হয়তো লকডাউনৰ সময়সীমা হ্ৰাস কৰাৰ সম্ভাৱনা আছে 7 বজালৈকে হ্ৰাস কৰাৰ সম্ভাৱনা আছে আৰু 7 বজাৰ ভিতৰত অৰ্থাৎ 7 বজাৰ যদি লকডাউন সন্ধান জাৰি কৰা হয় তেন্তে 6 বজাৰ ভিতৰতে দোকানসমূহ বন্ধ কৰিব লাগিব কিন্তু এনেধৰণৰ বিভিন্ন কিছুসংখ্যক যদি নতুনকৈ লকডাউন হয় বা নতুনকৈ যেহেতু সময়সীমা হ্ৰাস কৰে তেন্তে বিভিন্ন ধৰণৰ নীতি নিৰ্দেশনা থাকিব এই নীতি নিৰ্দেশনা ইতিমধ্যে চৰকাৰে স্পষ্ট কৰা নাই আৰু সময়সীমা হ্ৰাস কৰাৰ সম্ভাৱনাহে আছে মই পুনৰ কৈছোঁ যে সময়সীমা হ্ৰাস কৰাৰ সম্ভাৱনা আছে কিন্তু এতিয়াও আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসন সকলো ধৰণৰ কঠোৰতম হ'ব লাগিব তেতিয়াহে যি গুৱাহাটীবাসী সেই গুৱাহাটীবাসী বা যি সামাজিক সংক্ৰমণ সেই সামাজিক সংক্ৰমণৰ পৰা নিৰাময় হ'ব পাৰিব ৰক্ষা পাব নিশ্চয় হিৰক ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু এই মুহূৰ্তত আমি জনাও যে আৰক্ষী প্ৰশাসন কঠোৰ হ'বই লাগিব যিহেতু হিৰকে আমাক জনাইছে যে সান্ধ্য আইন হয়তো আগুৱাই আনিব পাৰে 7 বজা পৰ্যন্ত আৰু যিহেতু কোৱা হৈছে আনলক 1ত লকডাউনৰ সকলো নীতি নিৰ্দেশনা পালন কৰিব লাগিব কন্টেইনমেন্ট জোনসমূহত কিন্তু যি স্থানৰ পৰা উজান বজাৰৰ হৰিজন কলনীৰ পৰা ভাস্কৰে আমাক দেখুৱালে সেই পৰিৱেশ বৰ্তমানে কিন্তু মানুহৰ অহা যোৱা চলি আছে প্ৰৱেশ প্ৰস্থান কিন্তু বৰ্তমানে অব্যাহত আছে আৰু এই পৰ্যন্ত কিন্তু তাত উপস্থিত নাই আৰক্ষী প্ৰশাসনৰ কোনো লোক जनबियली हेडलाइन्स आने गुरुत्वपूर्ण खबर जि एम सी एच कर्तृपक्षर चरम कांड ज्ञानहीनता पोहरल स्वाब परीक्षार फलाफल अहार पूर्वे करोना आक्रांतक उभटाई पठाले घरलै। मालिगांव बुरीपाड़ार गोपाल दास नाমৰ लोकजन ज्वर बमित आक्रांत हुआत एक्सेल केयर हस्पिटालলৈ प्रेरण কৰা হৈছিল কিন্তু गोपाल दासক करोनात आक्रांत होवार सन्देहत जि एम सी एचলৈ प्रेरण কৰা হৈছিল। जो 11 जून तारीखे स्वाब परीक्षार बारे गोपाल दासर नमूना संग्रह करा होइसिल किन्तु बृहस्पतिबारे गोपाल दासर स्वाब परीक्षार फलाफल नेगेटिव अहा बुली घरलै जाबलै अनुमति दिसिल जि एम सी एच कर्तृपक्षय किन्तु गोपाल दासर मधुमेह रोग थकार बारे पुनर भर्ती करा होइसिल एक्सेल केयर हस्पिटालत किन्तु एक्सेल केयर हस्पिटालत थाकुतेई गोपाल दासर द्वितीयतो नमूना परीक्षार फलाफल पजिटिव आहिसे। उल्लेखयोग्य जे कोविड-19 आक्रांत गोपाल दासर नाइ कोनो ट्रेवल हिस्ट्री। उल्लेखयोग्य जे जि एम सी एचर पुरा गोपाल दासर स्वाब परीक्षार फलाफल नेगेटिव बुली जनवार लगे लगे गोपाल दासर संस्पर्शलै आहिसिल एक्सेल केयारर चिकित्सक नार्सके धरि बड़ीपाड़ा अंचलर प्राय 300 लोक। जि एम सी एचर एने कांड ज्ञानहीनता एतिया चकु कपाल तुलिसे सकलोरे अत्यंत एटा गुरुत्वपूर्ण खबर आमी एई मुहूर्तत जनाइछु। जि एम सी एच कर्तृपक्षर चरम कांड ज्ञानहीनता दायित्वहीनता एई मुहूर्तत पोहरलै आहिसे। स्वाब परीक्षार फलाफल अहार पूर्वेई करोना आक्रांतक उभटाई पठोवा होइसिल घरलै। मालिगांव बड़ीपाड़ार दास नाम एक्सेल केयर हस्पिटाल गई कि गोपाल दासक कोविड-19 आक्रांत होवार सन्देहत जि एम सी एचल प्रेरण करा होइसिल। जो 11 जून तारीखे स्वाब परीक्षार बारे गोपाल दासर नमूना संग्रह करा होइसिल किन्तु बृहस्पतिबारे गोपाल दासर स्वाब परीक्षार फलाफल नेगेटिव अहा बुली घरलै जाबलै अनुमति दिसिल जि एम सी एच कर्तृपक्षय द्वितीयतो फलाफल पोहरलै नोहोवाकै घरलै जाबलै अनुमति दिया होइसिल किन्तु गोपाल दासर मधुमेह रोग थकार बारे पुनर भर्ती करा होइसिल एक्सेल केयर हस्पिटालत किन्तु एक्सेल केयर हस्पिटालत थाकुतेई गोपाल दासर द्वितीयतो नमूना परीक्षार फलाफल पजिटिव आहिसे। उल्लेखयोग्य जे कोविड-19 आक्रांत गोपाल दासर नाइ कोनो ट्रेवल हिस्ट्री। उल्लेखयोग्य जे गोपाल दास जि एम सी एचर पुरा तेर स्वाब परीक्षार फलाफल नेगेटिव बुली जनवार लगे लगे संस्पर्शलै आहिसिल एक्सेल केयारर चिकित्सक नार्सके धरि बड़ीपाड़ा अंचलर प्राय 300 शताधिक लोक। और जि एम सी एचर एने कांड ज्ञानहीनताय एतिया चकु कपालत तुलिसे सकलोरे। गोपाल दासर पुरा ए श्रृंखला हयतो क्रमात दीघलिया होवार सम्भावना एई मुहूर्तत आहि परिसे। गोपाल दास नियर अबाउट 53 इयर्स ओल्ड तेखर জ্বৰ হৈছিল। জ্বৰ হোৱাৰ পিছত তেখেতৰ গৃহস্থ মানুহে এক্সেল কেয়াৰ হস্পিটাললৈ লৈ গ'ল। লৈ যোৱাৰ পিছত এক্সেল কেয়াৰ হস্পিটালৰ পৰা পৰামৰ্শ দিলে যে যেহেতু জ্বৰ হৈছে এইটো কোভিড টেষ্টৰ কাৰণে জি এম চি এচলৈ নিব লাগে পেচেণ্টটো। তেতিয়া আমি সকলে ইমার্জেন্সি দেখি আমি জি এম চি হস্পিটাললৈ আমি সিদিনাখনে সোমবাৰে আমি লৈ গ'লোঁ। তাৰপিছত জি এম চি এচৰ হস্পিটালত তেওঁলোকে আমি ইমাৰ্জেন্সিত এডমিট কৰালোঁ। দেখি মেলি ক'লে যে কোভিডৰ চান্স আছে অলপ মেক্সিমাম তেওঁ মানে আমি কিছুমান চিমটমছ দেখা পাইছোঁ গতিকে আমি তেখেতক আমি আইচলেশ্যন কৰি দিওঁ। আমি বোলো ঠিক আছে আইচলেশ্যন কৰি দিলে। আইচলেশ্যন ৰাখিলে তাৰপিছত আমি মংগলবাৰে আমি পিছদিনাখন জানিবলৈ পাইলোঁ যে পেচেণ্টৰ চুৱাপ টপ কি কি সিহঁতে মানে ডক্টৰে টেষ্ট কৰে সেইবোৰ কিবা কিবি ল'লে ৰাতিপুৱা 10টা 11টাৰ ভিতৰত আমাক পেচেণ্টে ফোন কৰি জনোৱা মতে। লোৱাৰ পিছত আমি নিশ্চিন্ত হৈছোঁ যে আমাক এতিয়া ৰিপৰ্টটো লাগে। আমি 3 দিন অপেক্ষা কৰিলোঁ। যোৱা বৃহস্পতিবাৰে এটা কেনেকুৱা এটা মনৰ এটা দুখত এটা ভুগিছোঁ। এতিয়া ইয়াৰ দায়িত্বটো কোনে ল'ব? কালি যদি মোৰ ছোৱালী যদি এই কোভিড-19ত যদি ভুগিবলগীয়া হয় ইয়াৰ দায়িত্বটো কোনে বহন কৰিব পাৰোঁ? ইমান ডাঙৰ ভুল কৰে নাই তেখেতে জি এম চি এইচৰ ইমান কষ্ট কৰিছে ডক্টৰবিলাকে ইমান সুন্দৰ সাৰ্ভিস দিছে তাৰ মাজত এনেকুৱা গাফিলতি ক'ত থাকে বাৰু? মৰিগাঁৱত অঘটন সাতনগুৰি পথাৰত অনাকাংক্ষিতভাৱে মৃত্যু হৈছে বহু চৰাইৰ। পথাৰত উদ্ধাৰ হৈছে প্ৰায় শতাধিক মৃত চৰাই। পথাৰত মৃত অৱস্থাত উদ্ধাৰ হৈছে পাৰ, শালিকা, বগলী, কপৌ চৰাই। পথাৰৰ কৃষি কাৰ্যত ব্যৱহাৰ কৰা বিষাক্ত ঔষধৰ খাই পক্ষীসমূহৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে ৰাইজে। মৰিগাঁৱৰ সাতনগুৰি পথাৰত এনে অনাকাংক্ষিতভাৱে মৃত্যু খাবতিছে বহু চৰাইয়ে। পথাৰত উদ্ধাৰ কৰা হৈছে প্ৰায় শতাধিক মৃত চৰাই। পথাৰত মৃত অৱস্থাত উদ্ধাৰ হৈছে পাৰ, শালিকা, বগলী, কপৌ চৰাই। পথাৰৰ কৃষি কাৰ্যত ব্যৱহাৰ কৰা বিষাক্ত ঔষধ সেৱন কৰি পক্ষীসমূহৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে ৰাইজে। কিন্তু মই আগত এবাৰ পেলাইছিলোঁ সেইবাৰ মোৰ নগজিলে। নেক্সট মই ধান পেলাব লৈ গৈছোঁ পানীৰ ওপৰত মই পেলাইছোঁ। হয় যি এই আপুনি যি ধান ছটিয়াইছে সেই খাই বোলে বহুত চৰাই কিন্তু ইতিমধ্যে মৃত্যুমুখত। মই পেলোৱা নাই, মই কোনো প্ৰয়োগ কৰা নাই, মই কোনো ঔষধৰ মই প্ৰয়োগ কৰা নাই আৰু ক'পে মৰিছে মই নাজানো। আপোনাৰ মাটিতে গোটেই চৰাইবিলাক মৰিছে মৰিব পাৰে। আমাৰ অধিকাৰটো খাব ওপৰত নাই হয় ইমান অত্যাচাৰ কৰি তাক উচিত বিচাৰ কৰিব লাগে। মই বিচাৰ মতে যোগ্য মতে এইবিলাক মই চলি তুলিলোঁ মই অধিকাৰ নাই। एने बनिया माओ खाचेटो ये पा लगे मैं बेहद पासी मैं दुख पाई जीव माओ आसे निकी बार बनया चय जीव हत्या महापाप जीव हत्या जोने जेनेधरण इतने क्या विष जतियों बस्तु पथारखित जो क्या छटिया कथा तो अलग अपने आरक्षी प्रशासने तदंत कलमे सम्पूर्ण शुद्ध विचार लगे। अनलक ओवाনৰ মাজতে মহানগৰীত আধাৰশিলাৰ চমক। মহানগৰীৰ ১ নম্বৰ ৱাৰ্ডত ৯টা পথৰ পুনৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন। আধাৰশিলা স্থাপন কৰে পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। অসম চৰকাৰৰ গড়কাপ্তানি বিভাগৰ অধীনত গুৱাহাটী পৌৰ নিগম এলেকাৰ খনামুখ লংকেশ্বৰ ফৰেষ্ট স্কুল গাৰিঙাওকে ধৰি মুঠ ৯টা পথত কৰে এই আধাৰশিলা। অনলক ওৱানৰ মাজতে মহানগৰীত আধাৰশিলাৰ চমক। महानगरीर 1 नम्बर वार्डत 9टाक पथर आधारशिला। पश्चिम गुवाहाटी समष्टिर विधायक रमेन्द्र नारायण कलिताई आधारशिला स्थापन करे ए पथकेटार। असम सरकारों गड़काप्तानी विभागों अधीनत गुवाहाटी पौर निगमर एलेकार खनामुख लंकेश्वर फरेस्ट स्कूल गारिगांवके धरि मुठ 9टा पथर आधारशिला सम्पन्न। এই कार्यसूची रूपायणर समयत बजाय रखा हय सामाजिक दूरत्व। कार्यसूचीत असम सरकारों गड़काप्तानी विभागों पश्चिम गुवाहाटी संमंडलर कार्यवाही अभियंता प्रहलाद चंद्र काकती, सहकारी कार्यवाही अभियंता बुलुरंजन दास, सहकारी अभियंता अमल डेका के धरी बहुकेजन अभियंता और अगपकर्मी उपस्थित थाके। यार बाबत खरच करा हब प्राय 3 कोटी टका। गतिके इयाते जिखिनि रास्ता इतिमध्ये यथेष्ट शोचनीय अवस्थात आछिल सेई रास्ताबिलाकर उन्नयनर क्षेत्रत আমি ইতিমধ্যে কার্যব্যবস্থা গ্রহণ কৰিছো। গতিকে আশা ৰাখিছো যে এই অঞ্চলৰ যাতায়াতৰ ক্ষেত্ৰত জনসাধাৰণে যি দুৰ্যোগ ভুগি আছিল মই ভাবো যে এই ৰাস্তা কেইটাৰে নিৰ্মাণ কৰি সম্পূৰ্ণ কৰি তুলিলে নিশ্চয় সেই দুৰ্যোগ নিশ্চয় ইয়াৰ পৰা আঁতৰ হ'ব। আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। शोणितपुर मिसामारीत बनकर्मीर मजत जयमाला नामेरे परिचित एटा गराकीबिहीन हाथी। बनरिया हाथी खेरात बनकर्मीक सहाय करिसे जयमालाय। किछुदिन पूर्वे गराकीबिहीन एजनी असुस्थ माइकी हाथीक लई विपांगत परिसिल मिसामारीर गाभरू खण्ड कार्यालयर वन विभाग। आम्बारीर वनांचलिक कार्यालयर अधीनर गाभरू खण्ड वन कार्यालयत थका हाथीटो हठात असुस्थ हई परिसिल। क्रमान्वये शरीर दुर्बल और केवल चकुलो टुकी थका माइकी हाथीजनी तथा जयमालार अवस्थालै चाई माउत चंदन बरा बारुकये चिंतित हई परिसिल। 24 बछरीया युवक तथा माउतजने जयमालाक विगत 6 माह धरि लालन पालन करि आहिसे। चिकित्सकर परामर्श अनुसरी परवर्ती कालत बन विषय औषध और खाद्य खुआर पाछत सुस्थ हई उठे जयमाला। माइकी हाथीजनी सम्पूर्णभावे सुस्थ हई मिसामारी अंचलत बनरिया हाथीर उपद्रव रोधर क्षेत्रत निजर दायित्व पालन करि आहिसे। प्रणिधानयोग्य जे जुआ बर्षर 20 अक्टोबरत नामेरी राष्ट्रीय उद्यानर भितरत हाथीजनीये विचरण करि आसिल। चारिदुवार वनांचलिक कार्यालयर बनकर्मीসকলে प्रथमते हाथीजनी बनरिया বুলি সন্দেহ প্ৰকাশ কৰিছিল। পিছত মাউতৰ দ্বাৰা হাতীজনীক আবদ্ধ কৰি নিজৰ জিম্মালৈ লৈ আনিছিল বন বিভাগে। শোণিতপুৰৰ মিছামাৰীত বনকৰ্মীৰ মাজত জয়মালা নামেৰে পৰিচিত এই হাতীজনী গৰাকীবিহীন এজনী হাতী। বনৰীয়া হাতী খেদাত বনকৰ্মীক সহায় কৰি আহিছে জয়মালাই। কিছুদিন পূৰ্বে গৰাকীবিহীন এজনী অসুস্থ মাইকী হাতীক লৈ বিপাঙত পৰিছিল মিছামাৰীৰ গাভৰু খণ্ড কাৰ্যালয়ৰ বন বিভাগ। আমাৰীবাৰী বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ গাভৰু খণ্ড বন কাৰ্যালয়ত থকা এই হাতীটো হঠাৎ অসুস্থ হৈ পৰিছিল। क्रमान्वये शरीर दुर्बल और केवल चकुलो टुकी थका माइकी हाथीजनी तथा जयमालार अवस्थालै चाई माउत चंदन बरा बारुकये चिंतित हयसिल। अवश्य चिकित्सा सेवात बर्तमान आरोग्य लाभ करिसे हाथीजनीये। हाय মই চাই আছো। কি হাতী এটো? মাইকি হাতী। মাইকি হাতী। কি নাম হাতী? জয়মালা। জয়মালা। এই জয়মালা কিমান দিন ধৰি চাই আছা তুমি? 6 মাহ হৈ গল। 6 মাহ তুমি চাই আছা? চাই আছো। এটা কেনে কোৱা জয়মালা? জয়মালা ঠিকই আছে, মাজতে অকমান অসুস্থ হৈছিল। হয়, এতিয়া ঠিক হৈছে। খোৱা খাদ্য কেনে ধৰণে পাইছে? খোৱাটো এতিয়া ঠিকে আছে। যোৱা 3 মাহৰ আগত প্ৰব্লেম হৈছিল, খোৱাটো অলপ প্ৰব্লেম মানে কি পোৱা নাছিল। খোৱাটো প্ৰব্লেম হৈছিল মানে কলগছ আনি নিদিয়ে ভালকে। হয়, তেনেকুৱা দানা নিদিয়ে, ডক্টৰে দানা চানা দিবলৈ কৈছিল হাতী। এতিয়া সুস্থ আছে? এতিয়া সুস্থ হৈছে, নতুন সার্জন আহিছে, এতিয়া হৈছে। খোৱা খাদ্য পাইছে নে? খোৱা খাদ্য এতিয়া পাইছে, মাজতে পোৱা নাছিল। तुम्ही सायसा ना तिथे होय मय सायसो हाती खेती पर जाय ने के जाय जाय हां जयमाला केने का खदे हाती दुनिया खदे होय।